তেখেল সাকুৰ ঘটনাটো আমি তীব্র বিৰোধিতা কৰিছোঁ আৰু নিজৰ মাটি ভেটিৰ কাৰণে এনেকে মহিলা উলংগ হ'বলগীয়া যিটো ঘটনা ঘটিলে এটো আসলে এটা এগৰাকী মহিলাৰ কাৰণে এটা শ্রম প্ৰতিবাদ শ্রম যেনেকে আত্মহত্যাটো এটা শ্রম সিদ্ধান্ত ঠিক তেনেকে এগৰাকী মহিলা উলংগ হ'বলগীয়া ঘটনাটো এটা শ্রম সিদ্ধান্ত শ্রম প্ৰতিবাদ তো চৰকাৰে এটো ভাষাটো বুজা নাই যে কিমান মানুহ কিমান ধৰণৰ ফ্ৰাষ্ট্ৰেশ্যনত ভুগিলে কিমান ধৰণৰ মানুহৰ ফ্ৰাষ্ট্ৰেশ্যনত ভুগিলে মানুহে এনেকুৱা এটা সিদ্ধান্ত ল'ব পাৰে তো সেইটোত গভৰ্ণমেণ্ট যোৱা নাই গভৰ্ণমেণ্ট গৈ আছে বা একচাম মানুহ গৈ আছে শ্লীল অশ্লীল প্ৰতিবাদৰ ভাষা বিচাৰি তেওঁলোকে ব্যাকৰণত তেওঁলোকে বিতৰ্ক কৰি আছে কিন্তু গভৰ্ণমেণ্টে এইটো গণতান্ত্ৰিক প্ৰতিবাদ হিচাপে এইটো মানুহে গ্ৰহণ কৰিব লাগিছিলে যে কেনেকুৱা হৈছে মানুহৰ অৱস্থা আৰু যদি গণতান্ত্ৰিক প্ৰতিবাদৰ ভাষা নুবুজে তো মানুহে কি কৰিব কালি কালি পৰিটো কালি এনাকি জিমত যাব কোনোবা টেৰৰিজিমত যাব পাৰে তো তাৰ কাৰণে এইখন চৰকাৰ দায়ী হ'ব ন আজি তেওঁলোকে মাটি হেৰুৱালে ভেটি হেৰুৱালে ঘৰ হেৰুৱালে তাৰপিছত তেওঁ প্ৰতিবাদ কৰি আছে তাৰ প্ৰতি কোনো স্বীকৃতি নাই ইমান ইনচেনচিটিভ গভৰ্ণমেণ্ট কেনেকৈ হ'ব পাৰে তো আমি দেখিছোঁ যে তেওঁলোকে যিটো এতিয়া যিখন ৰাষ্ট্ৰৰ কথা ভাবি আছে তো আমি সেই ৰাষ্ট্ৰৰ বিৰুদ্ধে হিন্দু ৰাষ্ট্ৰ বুলি আমি এখন এটা কেম্পেইন কৰি আছোঁ যিটো হৈছে ইণ্ডিয়া এগেইনষ্ট কমিউনেলিজম মানে সাম্প্ৰদায়িকতাবাদৰ বিৰুদ্ধে ভাৰত আমি তিনিচুকীয়া জিলাত আহি দেখিছোঁ ইয়াত কেইবাখনো চাহ বাগিচাত যিবিলাক গ্ৰুপ হস্পিটেল বুলি কয় গ্ৰুপ হস্পিটেল টোটেলি বন্ধ হৈ গ'ল আজি পাঁচ ছয় বছৰ ধৰি গ্ৰুপ হস্পিটেল বন্ধ আজি পাঁচ ছয় বছৰ ধৰিতকৈ বেছি হৈ গ'ল এতিয়া পি এফৰ পইচা নাপায় গ্ৰেচুইটিৰ পইচা নাপায় বাগানৰ মানুহবিলাকে হাহাকাৰ কৰি আছে এই তিনিচুকীয়া অঞ্চলত ব্যাপক অঞ্চলত ইয়াৰ পৰাই মিনিষ্টাৰ আছে স্বাস্থ্যমন্ত্ৰী চৈধ্য কিমান পোন্ধৰ বছৰ স্বাস্থ্যমন্ত্ৰী ভূতপূৰ্ব আমাৰ এই বৰ্তমানৰ মুখ্যমন্ত্ৰীজনে অসমত আজি গ্ৰুপ হস্পিটেল ইয়াত কেইবাখনো বন্ধ তো এখন কেনেকৈ হিন্দু ৰাষ্ট্ৰ আজি শ্ৰমিকক তেওঁলোকে 2018 চনত কৈছিলে যে 351 টকা হাজিৰা দিম আজি 2023 চন পালেহি এতিয়া তেওঁলোকৰ হাজিৰা 232 টকা তো এইখনেই নেকি হিন্দু ৰাষ্ট্ৰ য'ত নিজৰ মাটি ভেটিৰ কাৰণে খিলঞ্জীয়া মানুহ উলংগ হ'বলগীয়া হয় য'ত আজি 232 টকাত চিকিৎসাবিহীনভাৱে মানুহ থাকিবলগীয়া হয় তো তেওঁলোকৰ হিন্দু ৰাষ্ট্ৰ এইখন কল্পনা নেকি তো আমি এই ইয়াৰ বিৰুদ্ধে আমি এটা সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে আমি জনগণৰ অধিকাৰসহ আমি এটা যিখন এটা অভিযান আমি হাতত লৈছোঁ সেই অভিযানৰ অংশ হিচাপে আমি তিনিচুকীয়া জিলাত আমি আহিছিলোঁ আৰু অহা অক্টোবৰ মাহত আমি প্ৰায় অক্টোবৰ বা নৱেম্বৰৰ ভিতৰত আমি তিনিচুকীয়া জিলাৰ তিনিচুকীয়া সমষ্টি চাবুৱা সমষ্টি আৰু ডুমডুমা সমষ্টি এই তিনিটা সমষ্টিত আমি এই প্ৰচাৰ অভিযানৰ অংশ হিচাপে তেওঁলোকে যিখন আমাৰ অধিকাৰ হৰণ কৰা ভাৰতৰ সপোন দেখিছে তাৰ বিৰুদ্ধে আমি শ্ৰমিকৰ মজুৰি আমাৰ স্বাস্থ্য আমাৰ পাৰিপাৰ্শ্বিকতা ৰক্ষা আমাৰ নিজৰ মাতৃৰ ওপৰত জনগণৰ অধিকাৰ এই লৈ আমি এটা প্ৰচাৰ অভিযান চলাইছোঁ আৰু সেই প্ৰচাৰ অভিযান হিচাপে আমি তিনিটা সমষ্টিত আমি বৃহৎ পৰিমাণে আমি সমাৱেশ অনুষ্ঠিত কৰিম আৰু এইখিনিয়ে আজি আমাৰ প্ৰেছ মিটৰ উদ্দেশ্য আৰু আমাৰ লগত আছে বলিন্দ্ৰ শইকীয়া চেণ্ট্ৰেল কমিটিৰ মেম্বাৰ আমাৰ আছে কমৰেড সুভাষ সেন তেওঁলোকে বক্তব্য ৰাখিব ন আসনটো আমাৰ মেইন নহয় আমাৰ মেইন কথাটো হৈছে যে বিজেপিক আমাৰ বিজেপিক ৰাজনৈতিকভাৱে ভাৰতবৰ্ষৰ ৰাজনীতিৰ ক্ষেত্ৰখনৰ পৰা বিতাড়িত কৰিব লাগে বহিষ্কাৰ কৰিব লাগে উৎখাত কৰিব লাগে আৰু সেইকাৰণেহে আমি ইউনাইটেড হৈছোঁ আমি এইকাৰণে ইউনাইটেড হোৱা নাই যে কোনে কোনখানে আসন পাব সেইটো কাৰণে ইউনাইটেড আমি হোৱা নাই গতিকে এতিয়া আমাৰ উদ্দেশ্যটো হৈছে দেশ থাকিলেহে আপুনি যেনেকৈ দেহা থাকিলেহে বেহা এতিয়া আপুনি যদি বিজেপি যদি পাৱাৰত থাকে বিজেপি পাৱাৰত থাকিলেতো কপিল সিবালে কৈছে আমিও কৈছোঁ 2024ত যদি বিজেপি পাৱাৰত আহে ইলেকশ্যনেই নহ'ব আসনৰ কথাটো বাদ দিয়ক 2024ত যদি কেনেবাকে বিজেপি ক্ষমতাত আহিব পাৰে তো ভাৰতবৰ্ষৰ ইলেকশ্যন নহ'ব ইলেকশ্যন বন্ধ হৈ যাব গতিকে এতিয়া প্ৰথম কথা হৈছে বিজেপিক পৰাস্ত কৰা আৰু সেই উদ্দেশ্য লৈয়ে আমাৰ আটাইকেইটা দল বহু ভাবি চিন্তি আপোনালোকে জানে যে বিভিন্ন ধৰণৰ ডিফাৰেঞ্চ থকা স্বত্বেও আজি আম আদমি পাৰ্টি JDU এইবিলাকতো বহুত ডিফাৰেঞ্চ থকা পাৰ্টি হা তৃণমূল কংগ্ৰেছ এনেকৈ বিভিন্ন ধৰণৰ পাৰ্টি বহুত ডিফাৰেঞ্চ থকা পাৰ্টি আৰু সকলো পাৰ্টি লাহে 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 চব এটা দলত ইউনাইটেড হৈছে আৰু ইণ্ডিয়া এলায়েন্সত অন্তৰ্ভুক্ত হ'ল এইটো কাৰণেই হ'ল যে সকলোৱে লাহে লাহে এতিয়া বিপদটো বিজেপিৰ বিপদটো বুজি পালে বিজেপি মানে হৈছে বিপদজনক পাৰ্টি ভাৰতীয় জনতা পাৰ্টি নহয় ভাৰতীয় জনতাৰ বাবে এইটো বিপদজনক পাৰ্টি যিটো ইণ্ডিয়া সৰ্বভাৰতীয় স্তৰত যিটো এলায়েন্স হৈছে CPIM-এ লিবাৰেশ্যন এইটো এলায়েন্সৰ এটা অংশ আমি তাত আছোঁ আৰু গতিকে এটাটো সেইটো দুইটাৰ দিনৰ ওপৰতে যিটো তেওঁলোকে প্ৰস্তাৱ আনিছে এইটোতো ভাৰতবৰ্ষৰ যিটো ফেডাৰেলিজিম
আপোনালোকে জানে চাগে যে বহু দিনলৈকে বৰকৰ 1967লৈকে একেলগে ইলেকশ্যন হৈছিলে। তো ভাৰতবৰ্ষৰ এতিয়া বিভিন্ন ধৰণৰ ইয়াত বৈচিত্ৰতা আছে, ফেডাৰেলিজম মানে ষ্টেট ৱাইজ পৰিস্থিতি বেলেগ, সব বেলেগ বেলেগ, এটা চেণ্ট্ৰেল বস্তু বুলি কোনো কথা নাই, গতিকে ষ্টেটৰ ৰিপ্ৰেজেণ্টেশ্যনটো বেলেগ হয়। এতিয়া এইটোৰ জৰিয়তে প্ৰথম কথা হৈছে যে আমাৰ যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ ভাৰতবৰ্ষৰ, এই ফেডাৰেল ষ্ট্ৰাকচাৰ যিটো কাৰণে আমাৰ অসম আন্দোলনো হৈছিলে, এটা ফেডাৰেল ষ্ট্ৰাকচাৰ মেইন ডিমাণ্ড আছিল। আজি আঞ্চলিকতাবাদী শক্তিবিলাক গোটেই ভাৰতত গঢ়ি উঠিছে, এটা মেইন বস্তু আছে ফেডাৰেলিজম, আৰু আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ এটা মেইন পিলাৰ বুলি ক'ব গ'লে ফেডাৰেলিজম। তো এইটোৰ ওপৰত তেওঁলোকৰ আক্ৰমণ, তাৰমানে ইয়াতে গোটেই ভাৰতবৰ্ষৰ যিটো মানে যিটো স্বকীয়তা বৈশিষ্ট্যতা এইবিলাকৰ ওপৰত এটেক কৰিব খুজিছে, গতিকে আমি এইটো বিৰোধিতা কৰিছোঁ ডেফিনেটলি। চৌবিছত এটাই ভূমিকা আছে যে বিজেপিক ভাৰতবৰ্ষৰ ৰাজনীতিৰ আকাশৰ পৰা পূৰা পূৰি উৎখাত কৰিব লাগে, আৰু সেইকাৰণে আমি আজি যিটো কেম্পেইনৰ কথা কৈ আছোঁ যে ইণ্ডিয়া এগেইনষ্ট কমিউনেলিজম, সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে ভাৰত ইণ্ডিয়া, তো এইটোৰ অংশটো এইটোৱেই যে বিজেপিক সম্পূৰ্ণৰূপে 2024ৰ ইলেকশ্যনত উৎখাত কৰিব লাগে। আৰু এতিয়া তেওঁলোকে যিটো প্ৰস্তাৱ আনিছে সেই প্ৰস্তাৱটো আচলতে বিজেপিৰ এটা আতংকও তাত পৰিচালিত হৈছে, যিটো বিজেপিয়ে আজি কেইদিনমান আগলৈকে কৈ আছে যে বিৰোধী শক্তি একতা নহয়, আমি ভয় নকৰোঁ, কিবা কিবি কৈ আছিলে ৰাহুল গান্ধী, ৰাহুল গান্ধী কৈ আছিলে পাপু, হা, তো আজি নৰেন্দ্ৰ মোদী ইহঁতৰ ষ্ট্ৰং লিডাৰ ছাপনেঞ্চি বুকু, এতিয়া চববিলাকতো থৰহৰি কম্পমান হৈ গৈছে ন, ভয়ত তেওঁলোকে এনেকুৱা হৈ গৈছে যিটো ইলেকশ্যন 24ত হ'বলগীয়া আছিলে তেওঁলোকে 23তে আনিবলৈ বিচাৰি আছে, মানে তেওঁলোকে ভয় খাইছে, বহুত জোৰকৈ ভয় খাইছে। আৰু এই বিষয়ে আগলৈ অনা সম্পৰ্কে যদি আমাৰ ইণ্ডিয়া ফালৰ পৰা যদি কিবা আমালৈ ইনষ্ট্ৰাকশ্যন আহে প্ৰতিবাদ হিচাপে, তো আমি এইটো গ্ৰহণ কৰিমেই এতিয়া, কাৰণ এতিয়া ইলেকশ্যন তেওঁলোকতো চব তেওঁলোকৰ হাততে আছে ন, ইলেকশ্যন পাতিবলৈ তেওঁলোকে পাতিব, কথাটো হৈছে তেনেকুৱা। কিন্তু তেওঁলোকে ভাৰতবৰ্ষৰ যিটো মই মোৰ মতে আমাৰ যিটো মানে ফেডাৰেলিজম এইটোৰ ওপৰত আক্ৰমণ, ৰাজ্যিক যিবিলাক আমাৰ মানে চৰকাৰ আছে যাৰ গণতন্ত্ৰ মানে ৰাজ্যিক যিসকল যিখিনি জনসাধাৰণ আছে সেইসকলে যিটো যিটো আকাংক্ষাৰে এটা ষ্টেট গভৰ্ণমেণ্ট মানে এটা পঠাইছে সেইটোৰ ওপৰত আক্ৰমণ, আৰু এইটো হৈছে আক্ৰোশমূলক, প্ৰতিশোধমূলক, বিকৃতমূলক এটা হেৰি। কাৰণ বিভিন্ন ষ্টেটত এতিয়া দেখা গ'ল যে আমাৰ নন বিজেপি গভৰ্ণমেণ্ট বেছি আছে, উপায় নাই, এতিয়া নন বিজেপি গভৰ্ণমেণ্টটো ভাঙিবলৈ কি উপায় আছে, সেইটোৱে উপায় আছে, এইবিলাক ভাঙিব, এইটো এটা এইটোৰ নামত এইবিলাক কৰিব। প্ৰতিজন কৃষকক নিৰ্বাচিত কৰিছে, তাত তেওঁলোকে নিজৰ ম্যাদী মাটিত ঘৰত মাটিত তেওঁলোকে এইটো পাম্পটো খেতিটো কৰিব, এই কামটো কৰিবৰ কাৰণে ইমান কোটি কোটি টকা খৰচ কৰি মুখ্যমন্ত্ৰী হাজাৰ হাজাৰ মানুহ গোটাইছে, তাত আহি হেলিপেড বনাইছে, বাঘৰ লগত বাবা ৰামদেৱক লৈ আহিছে, ৰামদেৱৰ খৰচটো চাগে চৰকাৰে দিছে, তো এইটো কাম কৰাৰ কি যুক্তি আছে মই এইটো বুজি নাপালোঁ। আৰু দ্বিতীয় কথাটো হ'ল যে পাম খেতি লৈ, পাম খেতি এটাতো এনেও বিতৰ্কিত খেতি, আমটো কথা হ'ল যে এই খেতিটোৱে এটা পাৰিপাৰ্শ্বিকতা নষ্ট কৰে বুলি ইতিমধ্যে গোটেই ভাৰতবৰ্ষত এটা চৰ্চা হৈছে, আৰু চৰ্চা নহয় এইটো বাস্তৱ, যিটো মানুহে ভয় খাই আছে এইটো বাস্তৱ ভয়, মানে এইটো মানে কাল্পনিক ভয় নহয়, কাৰণ ইতিমধ্যে পণ্ডিচেৰী গোটৰ আন্দামানতো সুপ্ৰিম কোৰ্টে এইটো বেন কৰিছে, মিজোৰামত খেতিয়কবিলাকে পাম গছবিলাক অলৰেডি নষ্ট কৰি দিছে বুলি চব খবৰত আহি আছে, আৰু ভাৰতৰ ব্যাপক ফালৰ পৰা আৰু বহুত কথা আহি আছে যে এইটো মানে তাৰ যিটো বায়ুমণ্ডল প্ৰদূষিত কৰে, ছইল যিটো কনজাৰ্ভেশ্যন সেইটো নষ্ট কৰে, বিভিন্ন ধৰণৰ এটা, তাৰপিছত একজোপা গছে 300 লিটাৰকৈ পানী লাগে বোলে ডেইলি, গতিকে এইটো যদি হয় তেতিয়াহ'লেতো আমাৰ তিনিচুকীয়া জিলা লাগে, বহুত ভালে অঞ্চলটো মৰুভূমি হ'বলৈ বেছি সময় নালাগিব, আৰু এনেকুৱা খেতি কৰাৰ ক্ষেত্ৰত আমাৰ যিটো এনভাইৰণমেণ্ট যিটো ক্লিয়াৰেন্স আছে মানে আইনমতে পৰিৱেশত বিঘ্নিত প্ৰভাৱ পেলাব পৰাৰ পৰা আপোনালোকে এছেছমেণ্ট পাছ কৰিব লাগিছিলে, আৰু পৰিৱেশৰ পৰা এটা পাৰ্মিশ্যন ল'ব লাগিছিলে, যিবিলাক আগতো কৰিছে যেনেকৈ বাঘজনত সেইখিনি সময়ত যেনেকৈ কৰিছে যিবিলাক কাম, তাত যিটো ড্ৰিলিং কৰিবৰ কাৰণে যিটো প্ৰয়োজনীয় ক্লিয়াৰেন্সবিলাক লোৱা নাছিলে, ইয়াতো তেনেকৈ কৰিছে, জবৰদস্তি কৰিছে, তো ইয়াৰ ক্ষতিপূৰণটো কোনে কৰিব, গতিকে আমি CPML দলে দেখিছোঁ যে এইটো ইয়াত যিটো আৰু এটা কথা হৈছে কি, তাত লোকেল মানুহে একো নাজানে, তাত আপুনি মাষ্টৰক সোধক, ছাত্ৰ সংগঠনৰ নেতা সোধক, কৃষক সংগঠনৰ নেতা সোধক যে এই যে পাম খেতিটো কৰিব বুলি আপুনি গম পাইনে, বোলে আমি একো গম নাপাওঁ, চবে গৈ আছে, আমি খালি জানো চিফ মিনিষ্টাৰ আহিব, কিন্তু পিছত দেখিছোঁ বাবা ৰামদেৱো আহিছে,
আর যেটো অঞ্চলত খেতিটো কৰিবলৈ হেতে মানে ডেমনষ্ট্ৰেশ্যন খেতিটো কৰিছে দুবিঘা মাটি তো হেতু যেটো পঞ্চায়ত সেই পঞ্চায়তৰ প্ৰেছিডেণ্টে কৈছে আমি একো নাজানো আমাৰ লগত কোনো ডিছকাশ্যন হোৱা নাই এই বিষয়ে গতিকে এইটো এটা ধৰক আমাৰ এটা স্থানীয় এটা জায়গাত কিবা এটা ডাঙৰ ঘটনা হ'ব ধৰি ল'লো বাৰু ভালেই হ'ব ধৰি ল'লো তো স্থানীয় ৰাইজ স্থানীয় পঞ্চায়ত সকলো জানিব লাগে ন নিয়মতে তো আৰু এইটোৰ জৰিয়তে কি হৈছে এইটোৰ জৰিয়তে এনেকুৱা হৈ আছে যে আগতে আমি ভাবিছিলোঁ যে সকলো বস্তুৰ মালিক আমি হয় আমি পঞ্চায়ত আছে আমাৰ এটা হক আছে পঞ্চায়তে নৈ এভিকশ্যন দিব লাগিব স্থানীয় মানুহৰ তাত কথা ক'বলৈ অধিকাৰ থাকিব লাগিব এইবিলাক আছে এতিয়াতো যিটো বুজা গৈছে যে যদি হিমন্ত বিশ্বই ইচ্ছা কৰে মানে তেওঁ বাবা ৰামদেৱকো দিব পাৰে নিজৰ পৰিবাৰৰ ঘৈণীয়েককো দিব পাৰে নিজৰ ল'ৰাকো দিব পাৰে মানে এইটো তিনিচুকীয়া মাটিয়ে হওক ডিব্ৰুগড়ৰ মাটি হওক জৰুৰী মাটি হওক শদিয়াৰে মাটি হওক এইটোৰ মালিক তেওঁৱে হয় কিন্তু সংবিধানমতেতো এইটো নহয় গতিকে আমি সেইটো কমপ্লিট বিৰোধিতা কৰিছোঁ আৰু আমাৰ পাৰ্টিৰ ফালৰ পৰা আৰু এইটো ক্লিয়াৰেন্স চাৰ্টিফিকেট ল'ব লাগে তাৰ লোকেল জনগণৰ ওচৰত ৰাইজৰ লগত পঞ্চায়তৰ লগত সবৰ লগত ডিছকাশ্যন হ'ব লাগে এইটো ব্যাপক জনমত হ'ব লাগে জন আলোচনা হ'ব লাগে তাৰপিছত সেই এইটো এটা গভৰ্ণমেণ্টে সিদ্ধান্ত লোৱা উচিত তেনেকৈ ওপৰৰ পৰা সিদ্ধান্ত লোৱাটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ বিজেপি চৰকাৰ যিটো প্ৰথমতে কৈছিলে যে সবকা সাথ সবকা বিকাশ এতিয়া দেখা গৈছে যে তেওঁলোকে সবকা সাথ সবকা বিকাশ নহয় তো বেপাৰীকে সাথ বেপাৰীকা বিকাশ আৰু এইটো প্ৰমাণ হৈ গৈছে আৰু সেই বেপাৰীজন হৈছে আদানী আম্বানী সাধাৰণ মানুহ ইয়াত কথা নাই আৰু গোটেই দেশখন সাম্প্ৰদায়িকভাৱে তেওঁলোকে বিভাজন কৰিছে এই দুটা বিষয়ৰ এগেইনষ্টতে আমি ইণ্ডিয়া এগেইনষ্ট কাৰাপশ্যন যিটো কেম্পেইন কৰিছোঁ কৃষকৰ আমাৰ ৰাজ্য সম্পাদকে ক'লে মই মাত্ৰ এটা উদাহৰণ দিব বিচাৰিছোঁ যিটো পাম মই এতিয়া চাওক যে তিনিচুকীয়া জিলাই আৰু কিমান ট্ৰেজেডি সহ্য কৰিলোঁ এটা আমি বাঘজান ট্ৰেজেডি দেখি গ'লোঁ যি বাঘজানত এটা ব্যক্তিগত অইল কোম্পানীয়ে তেওঁলোকৰ মন মৰ্জিৰ বাবে ড্ৰিলিং কৰি ইমান মানুহৰ সম্পত্তি নষ্ট হ'ল মানুহ মৰিলে তাৰপিছত আজিলৈকে ক্ষতিপূৰণ দিয়া নাই এটা ট্ৰেজেডিৰ চিকাৰ হৈছে তিনিচুকীয়া এতিয়া এই কৰ্পৰেটক তোষামোদ কৰিবলৈ গৈ এই ধনী মানুহক তেওঁলোকৰ ব্যৱসায়িক মুনাফা যাতে লাভ কৰে বিজেপিয়ে সেইটোক এনচিয়োৰ কৰিবলৈ গৈ হিমন্ত বিশ্ব শৰ্মাই আমাৰ ৰাইজৰ টকাৰ খৰচ পাতি পেলাই ইয়াত এটা দুবিঘা মাটি ডেমনষ্ট্ৰেশ্যন কৰিলে পাম অইলৰ তো তিনিচুকীয়া কি ছেকেণ্ড এটা ট্ৰেজেডিৰ কাৰণে তৈয়াৰ হ'ব নহয় এই প্ৰশ্নটো আমি ৰাইজলৈ এৰিছোঁ যে তিনিচুকীয়াবাসী ৰাইজে কি এইটো মানি ল'ব আমি এটা ফাৰ্ষ্ট ট্ৰেজেডি মানিলোঁ সেই ট্ৰেজেডিৰ আজিও মানুহখিনিয়ে তাৰ প্ৰতিফলন পোৱা নাই তো ছেকেণ্ড ট্ৰেজেডিক আমি ৰুধিম নে আমি এইটো মানিলোঁ তো মই এটা আবেদন কৰিব বিচাৰোঁ যে চৰকাৰে এইটো বন্ধ কৰিব লাগে কাৰণ এনভাইৰমেণ্ট ইম্পেক্ট এছেছমেণ্ট নাই আজিকালি 850 বিঘাতকৈ বেছি মাটি তেওঁলোকে খেতি কৰিব গোটেই পৰিৱেশবিদসকলে কৈ আছে সুপ্ৰিম কোৰ্টে কৈ আছে যে এইটো যে ডিজাষ্টাৰ আনিব মৰুভূমি হৈ যাব তিনিচুকীয়া জিলা যদি এইটো হয় তো সেইটোৰ এনভাইৰমেণ্ট ইম্পেক্ট এছেছমেণ্ট কৰিব লাগে মিনিমাম কথা কোনো ধৰণৰ ইম্পেক্ট এছেছমেণ্ট নাই ক্লিয়াৰেন্স নাই তাৰপিছত হঠাৎ তেওঁলোকে কৈ আছে আমি খেতি কৰিম গতিকে মই তিনিচুকীয়া জিলাৰ আমি সকলোৱে প্ৰতিবাদ কৰিছোঁ কিন্তু বিশেষকৈ মই তিনিচুকীয়া জিলাৰ সকলো দল সংগঠন সচেতন ৰাইজক এটাই আহ্বান জনাম আমি পাৰ্টিৰ ফালৰ পৰা যে তিনিচুকীয়াক ছেকেণ্ড ট্ৰেজেডি যিটো হ'বলৈ গৈ আছে সেই ট্ৰেজেডিৰ পৰা ৰক্ষা কৰিবলৈ সকলো ৰাইজ একগোট হওক আৰু বিজেপিৰ এই যিটো কৰ্পৰেটৰ পোষণ কৰা ৰাজনীতি সেই ৰাজনীতিৰ বিৰুদ্ধে আপোনালোকে মাত মাতক আপোনালোকে একতাৰে থিয় হওক আমি সদায় ৰাইজৰ পক্ষত আছোঁ আৰু ৰাইজৰ কাৰণে আমি প্ৰশ্নবিলাক উঠাই যাম মই এটা সৰু ক্লিপিংছ আপোনালোকক দি দিছোঁ ইয়াৰ এইটো লগত আমাৰ পুনৰাই দি দিব য'ত তেওঁলোকে দুবিঘা মাটি খেতি কৰিছে তাত ইতিমধ্যে গৰুৱে খাই তহিলং কৰি দিলে ডেমনষ্ট্ৰেশ্যনৰ নামত কোটি টকা খৰচা কৰা হ'ল সেই জেগাটোৱে তেওঁলোকে সংৰক্ষণ কৰিব পাৰে এইটো কিহৰ কাৰণে কৰিছিল আচলতে আজি কিমান দিন হৈছে 8 আগষ্টত খুব সম্ভৱ 8 আগষ্টত এইটো ইনগ্ৰেশ্যন হৈছিল 8 আগষ্টৰ পৰা আজি এমাহো হোৱা নাই গৰুৱে খাই চেচ যিখিনি পাম অইলৰ গছ ৰুইছিলে তো ইমান কোটি টকা তোমালোকে কিয় খৰচা কৰিছে তাতকৈ আমাৰ নামৰূপক দিয়া নামৰূপ সাৰ কাৰখানা এতিয়া বন্ধ কৰি দিবলৈ ওলাইছে সেইখিনি টকা নামৰূপক দিলে আমাৰ অকণমান চাঙা হ'লহেঁতেন ইউনিট এটা